डुबरूगढ़ से तनसुकिया से आ रहे थे, ये NHI वाले रोड को खोद के रखा, कोई बैरिकेड नहीं था, ये गाड़ी इधर से निकाली, गाड़ी गड्ढा था, फंस गया गाड़ी, हम रात से परेशान है। कितने बजे हुआ है ये? रात को हुआ लगभग 2 बजे। तो आपका कितने बजे वहाँ से आए थे? हम तो परसों निकले थे तनसुकिया से, बीच में रस्ते में रुक गए थे, कल रात को आए थे, शिव सागर से निकले थे यहाँ आए। कितने बजे निकले थे वहाँ से? निकले थे 9-10 बजे, और रात 9-10 बजे कल निकले थे। हाँ। और आके यहाँ पर फंस गया, यहाँ पे फंस गए। तो इसमें क्या है? इसमें कोयला है। कोयला है? कहाँ जाने वाला था केला? ये जाएगा लॉन्ग शिलोंग, मेघालय। मेघालय में कहाँ से लाए थे केला? ये नागालैंड बॉर्डर से মাৰ্গেটা খুব বৰষুণ হয়, আৰু যিটো কাৰ্পেটিং কৰিছে, যিটো মেটেলছ দিছে তলত, তলত বোল্ডাৰ দিয়া নিয়ম আছে, ইয়াত বোল্ডাৰ দিয়াই নাই, মেটেল মাৰিছে, ডাইৰেক্ট কাৰ্পেটিং কৰিছে। এইটো ৰাস্তা এই খৰালিত যদি এনেকুৱা বাৰিষাত কি হ'ব? এইটোতো দ গাঁত হ'ব। কিন্তু পাব্লিক এইটো কি কৰিছে, নেশ্যনেল হাইৱে অথৰিটিয়ে মানে কি কাৰণে এনেকুৱা কাম কৰাইছে আমি ধৰিব পৰা নাই। আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ইমান চতুৰ মানুহ, তেখেতে এইটো তদন্ত কিয় লোৱা নাই? তেখেতে ল'ব লাগে তদন্ত, কাৰণ অসমখনৰ ৰাস্তা উন্নয়ন হ'লে আমাৰ দেশৰ উন্নয়ন হ'ব, অসমৰ উন্নয়ন হ'ব। এই ৰাস্তাটো যদি এনেকুৱা বেয়া থাকে তেওঁ ক'ত উন্নয়ন হ'ব? আৰু সেইদিনা 12টা মানুহ প্ৰাণ হেৰাব লগা হ'ল এই ৰাস্তাৰ কাৰণে, এনেকুৱা ঘটনা আকৌ ঘটিব, গতিকে এইটোৰ ওপৰত চকু দিব লাগে। আৰু আপোনালোকক সহযোগ থাকিলে আপোনালোকে এইটো আপোনাৰ মিডিয়াৰ থ্ৰুদিহে এইটো তেওঁলোকক খকিয়াই দিয়ক, এনেকুৱা ইয়াত কাম নচলিব, নহ'লে এই ৰাস্তা গোটেই বন্ধ কৰোৱা, বন্ধ কৰি পেলাই ৰাস্তাটো ভালকৈ কাম কৰক, আৰু নহ'লে বন্ধ কৰক, আমি বেয়া ৰাস্তাতে ভাল আছিল। চালকজনে কৈছে যে তেওঁ যিটো ৰাতি আহি আছিল, আহি থকা তেওঁ কোনো ধৰণৰ সাংকেতিক চিহ্নহে দেখা নাছিলে, তাৰে দুৰ্ঘটনাত পতিত হ'ল। তো এইটো হ'বই, আজি যিকেইটা ৰাস্তা যেতিয়া বনাব লগা হয় তাত হাইলাইট কৰি পেলাই ৰাস্তাটো বন্ধ কৰিছে বা ওৱান ৱে কৰিছে, সেইকেইটা কোনো চিষ্টেমত ৰখা নাই, সেইটো ভুল আছে তেওঁলোকৰ। গতিকে এই ৰাস্তাটো মই মোৰ কথা হ'ল যে কামটো ভাল কৰিব লাগে, অসমৰ কথা, অসমত 4-5 মাহ বৰষুণ হয়, আৰু খৰালিত যদি এনেকুৱা হয় বৰষুণত কি হ'ব, মানুহ ইয়াত চলিবই নোৱাৰিব, মানে হাল বোৱাব লগা হ'ব ৰাস্তাটো। Hold on.